এভরিওয়ান, কি খবর? নিশ্চয় সকলো ভালে আছে আৰু আশীর্বাদ কৰিব আমি যাতে ভালে থাকিব পাৰো। আৰু আজি ধুনীয়াকৈ ৰ'দটো দিছে, ভাবিলো কাম এখিনি কৰি মুলিয়াই লৈছো পুৰা ব্লেংকেট খিনি ৰ'দত দিব লাগিব, যিহেতু যোৱা ৰাতি বহুত বহুত নহয় ঠাণ্ডা পৰিছে, আমাৰ ব্লেংকেট ল'বলগীয়া হৈ গৈছে। আগচোৱা মই ব্লেংকেট লোৱাই নাছিলো, ফেন চলাই শুবলগীয়া হৈছিলে। আৰু ভাবিলো মিষ্টাৰক ক'লো আৰু ঠাণ্ডা পৰিছে যিহেতু কাপোৰখিনি উলিয়াই থৈছো মই ৰ'দাব লাগিব, সেই তেওঁ দমাই থৈ গৈছে, মই এতিয়া ৰ'দাম। আৰু আছে আচাৰ বটলখিনি ৰ'দত দিবলৈ, যিহেতু ৰ'দটো টানকৈ ওলাইছে ভাবিলো আচাৰ বটলখিনিও আজি ৰ'দত দি দিওঁ। মাজে মাজে দিলে ভাল হৈ থাকে আচাৰ। আৰু ঘৰো মচিবলৈ আছে, পৰুৱা ভাণ্ডাৰ হৈ গৈছে কিটচেনত, ভাণ্ডাৰ মানে কিটচেনত বুলি নহয় য'তে হ'লেও মানে খোৱা বস্তু যদি পৰি থাকে অকণমানো টিক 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 টিককৈ পৰুৱা আহি লাইন লাগি যায়, আকৌৰ পৰা আহে কি হয় মই নিজে নাজানো। মানে ভাবিলো ভালদৰে আজি ঘৰটো মচি লওঁ, বাকী কামখিনিও কৰি লওঁ, আৰু দিনটো কি কি কৰোঁ অকণমান দেখাবলৈ চেষ্টা কৰিম বাৰু আপোনালোকক। দুপৰীয়া সাজত কি বনাওঁ, মোৰ অৱশ্যে আজি আগবেলা সাজ বনোৱা নহ'ল দেই, ঘৰৰ পৰা দি পঠালে, ঘৰৰ পৰা মানে কি খুজিলোঁ যিহেতু সেইবাবে দি পঠাইছে বাৰু। কালি পোলাও মাংস খাইছিলে ঘৰত, ষ্টেটাছ দেখিলোঁ, নবৌক ক'লো দি পঠাবলৈ, আৰু দাদা হাতত দি পঠালে ৰাতিপুৱাই, মই দেখাই নাপালোঁ, তাকে ভাইটিৰ হাততে দিলে। আৰু শুই উঠি ডাইনিঙত দেখিছোঁ টিফিন ৰেডি আৰু বনোৱা নহ'ল, তাকে আমি ভাগ কৰি খালোঁ। আৰু এতিয়া দুপৰীয়া সাজ বনাম, আৰু কি বনাওঁ তাকে দেখাবলৈ অকণমান চেষ্টা কৰিম বাৰু। অকল বনোৱা বুলিয়ে নহয় আৰু কি কি কৰোঁ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব বুলি মই আশা ৰাখিলোঁ। মোৰ ভিডিঅ'ত যদি কোনোবাই চাই আছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। এতিয়া মই কামখিনি কৰি লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই যাব বুলি আশা ৰাখিলোঁ। মোৰ এতিয়া কাপোৰ ৰ'দত দিয়া হৈ গ'ল, এইখিনি দি দিলোঁ আৰু আচাৰ বটলখিনিও দিলোঁ এনেদৰে, আৰু প্ৰত্যেকটো খুটাতে এটা এটাকৈ আচাৰ বটল দি দিছোঁ যিহেতু একেলগে দিবলৈ জেগা নাই, ইয়াতে ৰ'দ পৰে, পাছফালে ইমান ৰ'দ নপৰে। আৰু কেইটামান আচাৰ বটল আছিল খালী হ'ল, সেইকেইটাও ধুই ললোঁ যিহেতু জলফাই আচাৰ কৰিব লাগিব। মোৰ এতিয়া ঘৰ মচা কমপ্লিট হৈ গ'ল, বাচনো ধুলো, ঘৰো মচিলো, সকলোখিনি কৰিলো। বৰ্তমান আজৰি, আজৰি মানে কি বনাবলৈ আছে বাৰু, সেইখিনি আজৰি নহয়। আৰু ইমান গৰম উঠিছে, ভাগৰো লাগিছে, অকণমান ফেনৰ তলতে বহি লওঁ আৰু ভাবিলো কিবা এটা খাই লওঁ, কিবা এটা মানে কি মৌচুমী টেঙা, যিহেতু ৰ'দ দিছে টেঙা খাওঁ খাওঁ লাগে বৰ, সেইবাবে ভাবিলো টেঙা অকণমান খাই লওঁ। আৰু দিনটো কি কি কৰোঁ দেখাবলৈ চেষ্টা কৰিম বাৰু, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ, আৰু তেতিয়াহ'লে চাই যাব। এতিয়া মই ফাইনেলি আহি গ'লো কিটচেনলৈ, আৰু কিনো বনাওঁ এতিয়া তাকে ভাবিছোঁ, আৰু অকণমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকক কি কি বনাওঁ। বনাবলৈ লৈছোঁ কলডিল, কলডিলৰ এইখিনি দেখিছে নহয় আপোনালোকে পেলাই নিদিব, এইখিনি বেচনৰ লগত ফ্ৰাই কৰি খাব পাৰিব। খালি ইয়াতে বস্তু এটা থাকে, বস্তু মানে কি এডাল টান টান এডাল দেখিছে নহয়, এইডাল এইডাল ধৰিব পাৰিছেনে নাজানো ভিডিঅ'ত, কিন্তু এইডাল টান, এইডাল এৰাই এৰাই ল'ব। আৰু পকৰি খাবলৈ খুবেই ভাল হয় বেচনত যেতিয়া লেটিয়াই দিয়া হয়, ফ্ৰাই কৰা হয়, মই দেখাম বাৰু যদি বনোৱা হয় মানে মোৰ আজি এইটো। মই দালি বনাম যিহেতু, এই টেঙামৰা গুটি লৈছোঁ, টেঙামৰা এইবছৰ প্ৰথম খাম, ভাইটিয়ে সেইদিনাখনি দেখি লৈ আহিছিলে আৰু তাক ক'লোঁ যে কিয় আনিল, তইতো টেঙা নাখাওঁ, সি টেঙা দালিত দিলে মানে নাখায়, সেইবাবে সি কৈছে তোৰ কাৰণে আনিলোঁ। মোৰ ভালেই হ'ল, মনটোতে ভালেই পাইছোঁ, এইবছৰ যিহেতু খোৱা নাই আৰু মই ভালেই পাওঁ টেঙামৰা খাই,
আৰু মচুৰ দালিৰ লগত বনাম। আৰু এইখিনি মচুৰ দাইল লৈছোঁ, ইয়াতে টেঙামৰাখিনি দি দিম। বেছি নবনাওঁ দালি, কম পৰিমাণে বনাম যিহেতু তিনিটি মানুহে। এই কুকাৰটোত দিলে হৈ যাব মোৰ দালি। ইয়াতে দিছোঁ বেচন আৰু চুজি অকণমান। চুজি দিলে খাই খুবেই ভাল লাগে, ক্ৰিস্পি হয়, সেইবাবে মই চুজি দিওঁ পকৰি বনাওঁতে। আৰু নিমখ অকণমান দি দিম। বেছি নহয়, তিনিটাই লৈছোঁ, ইমান বনাবও ইচ্ছা নাই। ভাবিলোঁ এইকেইটাকে বনাই দেখাই দিওঁ আপোনালোকক। আৰু মই ইয়াতে জিৰা দি দিছোঁ, জিৰা কেইটামান দি দিছোঁ, খাই ভাল লাগে। অকণমান চেনি দিলেও ভাল লাগে, মই চেনি নিদিওঁ, আপোনালোকে দিয়ে যদি দিব পাৰিব চেনি, কেতিয়াবা দি দিওঁ, কিন্তু এতিয়া মই নিদিওঁ আৰু, এনেকৈও বনাই দিওঁ। আৰু এইখিনি মই ধুনীয়াকৈ সানি ললোঁ, আৰু এনেদৰে আপোনালোকে সৰু কৰোঁ বুলিলেও পাৰে, মই এনেকৈয়ে দি দিছোঁ। মাজে মাজে দুডাল কৰি, মানে কি দুটা পকৰি বনাওঁ বুলিলেও পাৰে, এনেকৈ ফালি মই দেখাই দিছোঁ বাৰু এবাৰ এনেকৈ। খাই খুবেই ভাল লাগে, যদি আপোনালোকে খাই পোৱা নাই তেতিয়াহ'লে সেইবিলাক পেলাই নিদিব, এনেদৰে খাবলৈ খুবেই ভাল লাগে। মই আগতে জনা নাছিলোঁ যিহেতু পেলাই দিছিলোঁ, যেতিয়াৰ পৰা জনা হ'লোঁ নেপেলাওঁ আৰু, এনেদৰে মই বনাই বনাই খাওঁ। মই এইকেইটা এনেদৰে দি দিছোঁ, আৰু কেমেৰাটো ঘূৰাই দিছোঁ বাৰু, অকণমান হাতখন ধুই লওঁ। খাই খুবেই ভাল লাগে, মই ভাল পাওঁ, মুচমুচীয়া হয়, বিশেষকৈ চুজি দি দিলে মুচমুচীয়া হয়, পকৰিটো খায়ো ভাল লাগে। এইকেইটা হৈ গ'ল মোৰ, ধুনীয়াকৈ দেখিছে নহয়, আৰু দুটা আছে, সেইকেইটাও দি দিম। তাৰপাছত মই চব্জিখিনিত তেল মাৰি দিম একেখন কেৰাহীতে। মোৰ এতিয়া বৰখিনি ৰেডি হৈ গ'ল, এইখিনি দেখিছেনে একদম ধুনীয়াকৈ মচমচীয়া হৈছে। এইখিনি আপোনালোকে পেলাই নিদিব, এনেদৰে বনাই খাব, খুবেই ভাল লাগে। মই খাই নেদেখাওঁ, খাই দেখালে লোভ লাগিব পাৰে, সেইবাবে খাই নেদেখাওঁ আৰু। এইটো দেখিছে নহয় ইমান ধুনীয়া হৈছে। এতিয়া মই খুতৰা শাকখিনি কাটি লওঁ, পালেং আৰু খুতৰা মিক্স কৰি লৈছোঁ। আৰু খুতৰাখিনি দিন হ'ল কাৰণে নেকি নাজানো, পাতবিলাক কিবা সৰি সৰি গৈছে, সেইবাবে ভাবিলোঁ ৰৈ গৈছিলে এইখিনি, আজি বনাই পেলাওঁ। আৰু কেনেদৰে বনাওঁ তাকে অকণমান দেখাই দিম বাৰু। এনেদৰে মানে কি, মই ইয়াতে কণী দি দিম, বিলাহী কণী এনেদৰে দি খিচিৰি কৰি বনাই দিম আৰু। আজি এতিয়া মোৰ কলডিলখিনি হৈ আছে, আৰু এইখিনি বনাম, তাৰপাছত খিচিৰি কৰি ডিম দি দিম, লগতে বিলাহী দি দিম, আৰু কি কৰিব পাৰোঁ চাওঁ বাৰু। পকৰিখিনিও ৰেডি, আৰু কাপোৰখিনি আচাৰ বটলখিনি ভৰাই লওঁগৈ, যিহেতু ৰ'দটো গুচি গ'ল, এইফালে গুচি আহিলে চাহ পৰি গ'ল, আৰু কাপোৰখিনি মই ভৰাই লওঁগৈ।
এইখিনি কারণে অকণমান তেল সরহকৈ দিব লাগিব, কারণ কণীও দি দিম যে লগতে, সেইভাবে তেল কম হলে খাই ভাল নালাগে, সেইবাবে তেল অলপ সরহকৈ দিছোঁ। এতিয়া যিহেতু তেল পকি গ'ল আৰু মই ইয়াতে দি দিম পিঁয়াজ, পিঁয়াজখিনি দি দিলোঁ। তাৰপাছত পিঁয়াজখিনি হোৱাৰ পাছত মই একেখন হেতাৰে ব্যৱহাৰ কৰিছোঁ, কিমাননো লেতেৰা কৰি থাকিম, কিবা কেতিয়াবা ধুব চুব মন নাযায়। আৰু এইখিনি ৰঙা হোৱাৰ পাছত অকণমান মানে দুটা বিলাহী লৈছোঁ, সৰু সৰু চাইজৰ বিলাহীকেইটা দি দিম, তাৰপাছত শাকখিনি দি দিম আৰু দেখাই যাম বাৰু আপোনালোকক কেনেদৰে বনালোঁ, কেনেদৰে মানে তেনেই সাধাৰণ। এতিয়া দিলোঁ আৰু তাত মতে নিমখ আৰু হালধি, এইফালে হালধি দি দিছোঁ, তাৰপাছত এতিয়া দি দিম এইখিনি শাকখিনি। তেনেই চিম্পল, একো নাই, শিকিবলগীয়াও একো নাই বাৰু, দেখুৱাৰ মানে কি বনালোঁ যেতিয়া দেখাই দিছোঁ। তাৰপৰা আৰু এইখিনি সিজাৰ পিছত দিম দি দিম আৰু সিমানে। আৰু এইখিনি মোৰ হৈ গৈছে, ডিম দিব পৰা হৈ গৈছে, আৰু মই দিম দুটা ডিম এইকেইটা, এইকেইটা মানে কি লটাৰীত পাইছিলোঁ এবাৰ, বেতবাৰী লিখাই আছে এইকেইটা, দেখিছে নাই, ভালকৈ দেখাই দিছোঁ, হৈ প্লেট পালোঁ এবাৰ, আৰু মই ইয়াতে দিম দুটা ডিম। মোৰ এইখিনি আৰু অকণমান দি থওঁ, গেছটো কমাই থওঁ, আৰু এটা বস্তু দেখাওঁ আপোনালোকক, যোনজনে এইটো যদি নাজানে আপোনালোকে এনেদৰে থ'ব পাৰিব। এইখিনি দেখিছে নহয়, এইখিনি মোৰ আজি দুবছৰ হ'ল বাৰু, তাৰ আগতো আছিলে কিন্তু খাই শেষ হ'ল। এইখিনি মই ধুনীয়াকৈ দেখাই দিছোঁ, আৰু এইটো এই দুটা বটল হয়। এইখিনি মই প্ৰায় ৰ'দত নিদিলোঁ, নাই দিয়া বুলি ক'লেও বেয়া নহয়, যিহেতু মই ঘৰত নাছিলোঁ বহুত দিন, গুৱাহাটী চেন্নাই এনেদৰে থাকোঁতেই মোৰ সময় পাৰ হ'ল এইখিনি বনাওঁতে। আৰু এইখিনি মই তিনিদিনমান নিমখত ৰাখিছিলোঁ, ৰাখি আকৌ উলিয়াই দুটা দিন মই ৰ'দত দিলোঁ, তাৰপাছত মই এনেদৰে বটলত ভৰাই দিলোঁ। বটলত ভৰাওঁতে মই কি কৰিলোঁ, কাজি নেমু আনিলোঁ বজাৰৰ পৰা, কাজি নেমু আনি ইয়াত মই একদম ভৰ্তিকৈ ইমানখিনি পোৱাকৈ চেপি দিলোঁ ৰসটো পূৰা, যাতে নেমুখিনি বেয়া নহয়। দুইটা বটলতে সমানে কৰিলোঁ, এনেদৰে ভৰ্তি ভৰ্তিকৈ মই চেপি দিলোঁ। তাৰপাছত এনেদৰে দেখিলোঁ যে ঘৰত গৈ একদম ধুনীয়া হৈ আছে, মানে ৰসটো পূৰা লাগি আছে, আৰু ৰসখিনি কিমান কমি গ'ল চব, সকলোখিনি মানে ইয়াৰ ভিতৰত সোমাই গ'ল ৰসখিনি, আৰু কালাৰটো ইমান ধুনীয়া হৈ আছে। ভাবিছিলোঁ মই তাত থাকোঁতে এইখিনি আৰু ভাল হৈ থকা নাই, বেয়া হ'ল বুলি ভাবিছিলোঁ, কিন্তু দেখা পাইছোঁ যে অকণ মানুহে বেয়া হোৱা নাই। যদি আপোনালোকে নাজানে বা ভেঁকুৰি যায় তেতিয়া আপোনালোকে এটা কাম কৰিব, মই যিদৰে কৈছোঁ তেনেদৰে যদি আপোনালোকে থয় চাবচোন বাৰু, একদম বহুত বছৰ থ'ব পাৰিব এনেদৰে। আৰু মই যদি এবছৰ আনো তেতিয়া আপোনালোকক দেখাই দিম বাৰু, অকণমান অকণমান মানে গোটেই পদ্ধতিটোৱে দেখাম মই কেনেদৰে ৰাখিছিলোঁ। এইফালে মোৰ খুতৰা আৰু পালেং বিলাহী কণী এইফালে ৰেডি হৈ গ'ল এখন, মই গেছটো এতিয়া অফ কৰি দিম, দেখিছে নহয় ধুনীয়াকৈ। আৰু এইফালে হ'ল কলডিল আৰু এইফালে হ'ল পকৰাখিনি, দেখিছে নাই। আৰু এইফালে দালিখিনি, মই দালিখিনি অলৰেডি হৈ গৈছে, অকণমান খাই দিছোঁ, মই ঘৰত ইমান গৰম, এইখিনি দালি একদম টেঙামৰা দালি এবাৰ প্ৰথম খাম, কিবা এটা ভাল লাগি আছে। আৰু এইফালে ভাত মোৰ সকলোখিনি কমপ্লিট হৈ গ'ল, বনাই আজৰি, ইমানে গৰম উঠিছে, ফেনৰ তলত বহোগৈ অকণমান, আৰু মিষ্টাৰ আহিব যিহেতু, বাঢ়িবই লাগিব আকৌ, ভোকো লাগি আছে, আহি লওক তাৰপাছত খাম। আৰু ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।